আমি দৰং আৰু ওদালগুৰি জিলাৰ বনিয়া সন্মিলনীৰ তৰফৰ পৰা আজি কৰবী বনিয়া বাসগৃহত উপস্থিত হৈছোঁ। সদ্যঘোষিত লোকসেৱা আয়োগৰ পৰীক্ষাত কৰবী বনিয়াই যি সফলতা দেখুৱালে, আমি দৰং আৰু ওদালগুৰি জিলাৰ বনিয়া সম্প্ৰদায়ৰ লোকসকল অতি গৌৰৱান্বিত হৈছোঁ আৰু আমি কৰবী বনিয়াক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। এই যে তেখেত আমাৰ জাতিটোৰ এক আদৰ্শস্বৰূপ, তেখেতে আমাৰ জাতিটোৰ লগতে আমাৰ জিলা তথা ৰাজ্যলৈ যি সুনাম কঢ়িয়াই আনিলে, আমি এই আৱাসতে তেখেতক আমি আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে তেখেতৰ পিতৃ মাতৃকো আমি শ্ৰদ্ধা নিবেদিছোঁ। তেখেতসকলৰ যৎপৰোনাস্তিৰ চেষ্টাত আজি এই সফলতা তেখেতসকলো অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমি আজি দেখিবলৈ পাইছোঁ যে যি অসম লোকসেৱা আয়োগৰ অধীনত যিবিলাক পৰীক্ষা অনুষ্ঠিত হৈ আছে, এইটো খুবেই স্বচ্ছভাৱে অনুষ্ঠিত হৈছে। আমি এই চেগতে আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি দৰং আৰু ওদালগুৰি জিলা বনিয়া সমিতিৰ তৰফৰ পৰা তেখেতক আমি কৃতজ্ঞতা আৰু শ্ৰদ্ধা নিবেদিছোঁ। এইকাৰণে তেখেতৰ দিনতেই নিকাভাৱে আজি এই দুখীয়া পৰিয়ালৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলে তেখেতসকলৰ সফলতাৰ হাঁহি মাৰিবলৈ সক্ষম হৈছে। আগৰ দিনতকৈ এতিয়া লোকসেৱা আয়োগৰ পৰীক্ষাত বহু মেধাৱী ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হৈছে। উত্তীৰ্ণ হৈ তেওঁলোকৰ জীৱন নিৰ্বাহৰ মানে এটা ভাল পথ বাছি ল'বলৈ সক্ষম হৈছে। আগতকৈ এতিয়া ইয়াৰ পৰিসৰটোও বাঢ়িছে। আমি চৰকাৰৰ ওচৰত পুনৰবাৰ মানে দৰং আৰু ওদালগুৰি জিলা বনিয়া সমিতিৰ তৰফৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন এইকাৰণেই জনাইছোঁ, তেখেতসকলৰ মানে চেষ্টাত যি নিকাভাৱে আজি এই পৰীক্ষাবিলাক অনুষ্ঠিত কৰি আমাৰ মেধাৱী ছাত্ৰ ছাত্ৰীসকলক মানে বিপথে পৰিচালিত কৰা নাই। তেখেতসকলৰ যি পাৰিশ্ৰম পঢ়াৰ ক্ষেত্ৰত যি হৈছে, সেইখিনিক মানে উচিত মৰ্যাদা তেখেতসকলে দি আহিছে। প্ৰথমতে অসমৰ তেজস্বী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই সম্ভাষণ জনাইছোঁ, আদৰণি জনাইছোঁ যে তেওঁ এনে স্বচ্ছ আৰু নিকা ভাৱমুক্তিৰে যি অসম লোকসেৱা আয়োগত আজি মেধাভিত্তিত ছাত্ৰ ছাত্ৰীসকলক দুখীয়া ল'ৰা লোকসকলক হাঁহিৰ মুখ দেখুৱাইছে, এই মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বতে হৈছে। আমি তেখেতক আমি সদৌ অসম বনিয়া সন্মিলনী, সদৌ অসম অনুহিত জাতি ছাত্ৰ সন্থাৰ মই উপদেষ্টা হিচাপে আৰু এজন বিজেপিৰ সক্ৰিয় কৰ্মী হিচাপে মই তেওঁক ধন্যবাদ জনাইছোঁ। আৰু লগতে মই আগন্তুক দিনসমূহত আমাৰ যি বনিয়া সন্মিলনী জাতি উন্নয়নৰ নামত আমি APSC হওক UPSC হওক আমাৰ ল'ৰা উচ্চ পদৰ কাৰণে আমি প্ৰশাসনিক ব্যৱস্থাত আমি উন্নয়নৰ দিশত নিবলৈ কাৰণে আমি সুব্যৱস্থা লোৱাৰ কাৰণে বনিয়া সন্মিলনীক মোৰ তৰফৰ পৰা আমি ব্যক্তিগতকে 2,00,000 টকা অনুদান প্ৰদান কৰিছোঁ। কি মূৰত নতুন ইলেক্ট্ৰনিক্স নে? কিনিবলৈতো বহুত বস্তুৱে আছে, পিছে বাজেট হে কম। ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স এটি বঢ়িয়া সুযোগ, লেটেষ্ট টেকনোলজি আৰু বিশাল ৰেঞ্জ পাবলৈ উত্তম ডিলছ আৰু গ্ৰেট অফাৰ্ছ। ৰিলায়েন্স ডিজিটেল, ফেষ্টিভেল অফ ইলেক্ট্ৰনিক্স, নাও লাইভ।